YouTube channel. আজি মোৰ ড্ৰেছটো চাই সাকে সব গম পাইছে আৰু থাম্বনেইলটো চাই গম পাইছে ভিডিওটো কিহৰ ওপৰত হ'ব। পোনপ্ৰথমে আপোনালোক সকলোকে স্বাধীনতা দিৱসৰ বহুত বহুত শুভকামনা জনালো। আজিৰ দিনটোতে আমাৰ দেশখন ইংৰাজৰ হাতৰ পৰা আজাদ হৈছিলে আৰু আমাৰ ভাৰতীয় হিচাপে আমাৰ সকলোৰে কাৰণে বহুত গৌৰৱৰ দিন। আৰু এতিয়া মই কলেজত আছোঁ, কলেজত আমাৰ কলেজত বি এছ চি নাৰ্ছিং কলেজ শিলচৰত কেনেধৰণে স্বাধীনতা দিৱস উদযাপন কৰে তাৰ ওপৰত আজি ভিডিঅ'টো হ'ব। পতাকা উত্তোলন হৈ গ'ল আৰু ইফালে এয়া ফটোশ্বুট চলি আছে, বাৰথি আৰু এয়া পুনম আৰু এইফালে এইবিলাক ফটো উঠি আছে। আৰু আমাৰ ফাৰ্ষ্ট ইয়াৰৰ চব বেলুন ফুলোৱাত ব্যস্ত হৈ আছে, মই বেলুন ফুলাব নাজানো সেইকাৰণে ভিডিঅ'কে কৰি আছোঁ। Burn me out, love just brings me down. Cold inside like winter leaves, I slowly leave the ground. Hey, you come back, I wanna give you a chance. Love me like you used to, so we can learn again. The skin is getting brown, baby, drink your night away. Maybe we will not regret it, you will not regret me. Beautiful good morning today. As a girl, feel very, very proud standing under our very beautiful tricolor flag, for which every time each place, every corner where we go, we feel proud. We are very free, we are independent because of. Friends,
also we are promoting our culture in Thai basics, because we all know that the mix of these cultures have here people that like কলেজৰ পৰিবেশ ৰ'দৰ একদম অৱস্থা বেয়া, খৰাগলি গুচি গৈছে। আৰু এয়া প্ৰগ্ৰেমখিনি দেখাবৰ কাৰণে ট্ৰাই কৰিলোঁ আপোনালোকক। যোৱাকালি প্ৰিপেৰেশ্যনৰ পৰা এতিয়ালৈকে যিমান গোটেইখিনি মানে ভিডিঅ'টো দেখাবৰ কাৰণে ট্ৰাই কৰিছোঁ, আপোনালোকে একদম লাষ্টলৈকে চাব। এতিয়া ফটোশ্বুট চলি আছে আৰু গৰমত একদম অৱস্থা বেয়া হৈ গৈছে। মোবাইলত ৰখাটো সম্ভৱ নহয়, সেইকাৰণে যিখিনি পাৰিছোঁ গোটেইখিনি ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু কপিৰাইট লগাৰ কাৰণে মানে কিছুমান গান দিব নহ'ল, তাৰ কাৰণে বেয়া নাপাব। আৰু ভিডিঅ'টোৰ জৰিয়তে আৰু এটা মই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰোঁ। আমাৰ জাতীয় পতাকাখনক আমি বহুত সন্মান কৰিব লাগে। ভাৰতীয় হিচাপে আমাৰ সেইটো দায়িত্ব নিজৰ দেশখন তথা নিজৰ জাতীয় পতাকাখনক সন্মান কৰাটো, দেশখনৰ প্ৰতি শ্ৰদ্ধা ৰখাটো আমাৰ কৰ্তব্য। গতিকে কিছুমান ভিডিঅ'ত দেখিছোঁ মানে জাতীয় পতাকাখন পিছত য'তে ত'তে পেলাই থৈ দিছে বা সেই সন্মানটো দিব পৰা নাই। গতিকে এই ভিডিঅ'টোৰ জৰিয়তে মই সকলোকে আহ্বান জনাইছোঁ, জাতীয় পতাকাখনক তেনেকুৱা অসন্মান নকৰিব। এইখিনি আছিলে আজিৰ ভিডিঅ'টো। এনেদৰে মোক মৰম দি থাকক আহি থকা দিনবোৰ, যাতে আপোনালোকে বহুত বেছি মৰম আৰু ছাপৰ্ট কৰে। যদি কোনোবাই আজি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'সমূহ চাইছে তেনেহ'লে তেওঁলোকক ৰিকুৱেষ্ট থাকিল মোৰ চেনেলটো ছাবস্ক্ৰাইব, লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহি থকা ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে চাব পাৰে।